খবৰ আমি আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো কিয়নো বৰ্তমান সময়ত ৰাজ্যৰ বিভিন্ন প্ৰান্তত বান বিভীষিকা হৈছে আৰু তাৰ মাজতে বতৰ বিজ্ঞান কেন্দ্ৰে পুনৰবাৰ আগন্তক 5টা দিনৰ বাবে অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে ইয়াৰ অৰ্থ হৈছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত আগন্তক 5টা দিন মুখলধাৰ বৰষুণ হ'ব বিশেষকৈ লক্ষীমপুৰৰ পৰা আৰম্ভ কৰি ধেমাজি পৰ্যন্ত যথেষ্ট বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে আৰু NHPC-ৰ যিকোনো মুহূৰ্তত পানী এৰাৰো সম্ভাৱনা আছে যাক লৈ সতৰ্কবাণী ইতিমধ্যে জাৰি কৰা হৈছে সকলো দৃশ্যাংশ দেখুৱাম কিন্তু প্ৰথমতে জনাই আছো বিগ ব্ৰেকিং নিউজ রাজ্যত কাল রূপ ধারণ করেছে বতর আর বান পরিস্থিতিয়ে এফালে বতর বিজ্ঞান কেন্দ্রের তরফের পর পুনর্বার আগন্তক 5টা দিনের অরেঞ্জ এলার্ট দিয়া হয়েছে আর তার মাজতে যিকোনো মুহূর্তত NHPC-এ এটা পানি এরার আশঙ্কা করা হয়েছে ভয়াবহ বান পরিস্থিতির মাজতে নিপকুয়েও পানি এড়িব NHPC-এ পানি এড়িব পারে নিপকুয়ে পানি এড়িব পারে ইয়ার ফলত প্রতিটি প্রান্তত এটা এক প্রকারের চিন্তার সৃষ্টি হয়েছে উজনির লক্ষিমপুর ধেমাজি গহপুর আদি অঞ্চলত ইতিমধ্যে ভয়াবহ বান পরিস্থিতির সৃষ্টি হয়েছে ইয়ার মাজতে অরেঞ্জ এলার্ট আর সমান্তরালভাবে NHPC আর নিপকুর তরফের পর পানি এড়ার সম্ভাবনা আছে বহু কেইখন নদীর ফেনে ফুটুকারে বাহি গৈছে বিপদ সীমার উপরে রঙা নদীর জলপৃষ্ঠ বর্তমান সময় থকা বলে জানিব পৰা গৈছে লক্ষিমপুর জেলা প্রশাসনে মাইক লৈ ঘোষণা করে নৈপরিয়া রাইজক সতর্ক করে দিছে মাইকেরে ঘোষণা করা হয়েছে নৈপরিয়া লোকসকলক সতর্ক করে দিয়া হয়েছে সাবধানে থকার বাবে জাননী জারি করা হয়েছে NHPC-ত বর্তমান সময়ত যথেষ্ট বানর সৃষ্টি হয়েছে রাজ্যত কাল রূপ ধারণ করেছে বতর আর বান পরিস্থিতি আমার দৃশ্যাংশ আছে প্রথম তো দৃশ্যাংশ এই মুহূর্তে আমি আপনার লৈ অহার চেষ্টা করছো আমি এম্বিয়েন্স দৃশ্যাংশ দেখাইছে NHPC-ৰ দৃশ্যাংশ এটা যথেষ্ট জলস্তর বৃদ্ধি পাইছে আর যিকোনো মুহূর্ত অরুণাচলত হওয়া বৃষ্টিপাতের প্রভাব পড়েছে আর যিকোনো মুহূর্ত NHPC-এ গেট খুলি দিব পারে আর এই কথা যদি হয় ইয়ার ফলত বিভীষিকাময় পরিবেশের সৃষ্টি হব পারে দৃশ্যাংশ আপনাদের প্রত্যক্ষ করেছে এফালে বান পরিস্থিতি রাজ্য জটিল হয়ে আছে কেবাটাও প্রান্তত বানে ভয়ঙ্কর রূপ ধারণ করেছে আর তার মাজতেই NHPC-ৰ তরফের পর যিকোনো মুহূর্তত গেট সমূহ খুলি দিয়া হব পারে ইয়ার ফলত লক্ষিমপুরের কেবাটাও প্রান্ত ধেমাজির কেবাটাও প্রান্তত প্রলয়ঙ্কারী বানর সৃষ্টি হবে এই দৃশ্যাংশ দেখাইছো অরুণাচলত হওয়া মুখলধার বরষুণের ফলত এই পরিবেশ দেখবলে পাওয়া গেছে দ্বিতীয় দৃশ্য চাও কি এক ভয়াবহ পরিবেশের সৃষ্টি হয়েছে দৃশ্যাংশ চাই অনুমান কৰিব পাৰিব যে কিদৰে ফেনে ফুটুকাৰে এতিয়া জলস্তৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে যাৰ প্ৰভাৱ পৰিব পাৰে আৰু এই প্ৰভাৱক লৈ এতিয়া যথেষ্ট সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে আমি দৃশ্যাংশ দেখুৱাইছো কেইবাটাও দৃশ্যাংশ আছে তাৰপিছত আনটাকৈ দৃশ্যাংশ দেখুৱাই থকাৰ চেষ্টা কৰিম ক্ষিপ্ৰ গতিৰে দৃশ্যাংশ আমি আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছো এইসমূহ দৃশ্যাংশ আছে কিদৰে পৰিৱেশ পৰিস্থিতি সলনি হ'ব এয়া NHPC-ৰ দৃশ্যাংশ NHPC-ৰ কিছু কিছু প্ৰান্তত ভূমিস্খলন হোৱা বুলি জানিব পৰা গৈছে কফাৰ ডেমৰ ওপৰেদি পানী বাগৰিছে আৰু তাৰ মাজতে NHPC-ৰ এতিয়া পানী মুকলি কৰি দিয়াৰ বা পানী এৰি দিয়াৰ সম্ভাৱনা আছে গেট খুলি দিয়াৰ সম্ভাৱনা আছে রাজ্যের বিভিন্ন প্রান্তত এই পরিবেশ দেখবলে পাওয়া গেছে NHPC-ৰ দৃশ্যাংশ চাও যে কিদরে জলস্তর বৃদ্ধি পাইছে আর ইয়াক লৈ নৈপরিয়া জনতা এতিয়া যথেষ্ট শঙ্কিত হয়ে থাকবলগিয়া হয়েছে বিভিন্ন প্রান্তত ঘোষণা করা হয়েছে মাইক লৈ প্রশাসনে ঘোষণা করেছে সেই দৃশ্য আমি আপনার দেখাম পাহাড়ের NHPC-ৰ ডেমৰ কিছু অংশ এইদরে কাষতে থাকা পাহাড়ের কিছু অংশ খহা পরিলক্ষিত হয়েছে মাটি খহি পড়ছে সেই দৃশ্যাংশ আমি আপনার দেখাইছো নৈপরিয়া রাইজ সতর্ক হয়ে থাকবে ইতিমধ্যে নাও গৈছে লক্ষিমপুর বিভিন্ন প্রান্তত বানপানীয় প্রলয়ন রূপ ধারণ করেছে আমি দৃশ্যাংশ দেখাম ঘোষণা করার হয়তো মাইক লৈ সতর্কবাণী দিয়ার দৃশ্যাংশ আমার আছে সেই দৃশ্যাংশ আমি আপনার দেখাবলে চেষ্টা করি আমি টু উইণ্ডত দেখুৱাম এফালে আমি আপোনালোকক কিদৰে ঘোষণা কৰিছে এই দৃশ্যাংশ দেখুৱাইছো আৰু আনফালে আমি পানীৰ দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম জল প্ৰলয়ক লৈ এতিয়া আশংকা কৰা হৈছে NHPC-এ গেট খুলি দিব পাৰে নিপকুৱে গেট খুলি দিব পাৰে নৈপৰীয়া জনতাক এইদৰে প্ৰশাসনৰ তৰফৰ পৰা সতৰ্ক কৰি দিয়া হৈছে জল প্ৰলয়ৰ পৰা জনতা যাতে বাচি থাকে তাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে দৃশ্য চাওক তার মাজতে দুখৰ খবৰটো হৈছে পুনৰবার অরেঞ্জ এলার্ট জারি করা হৈছে বিভিন্ন প্রান্তত তারো তথ্য দেখো আমি দৃশ্য চাই আপনাদের অনুমান কৰিব পাৰিব যে বর্তমান সময় বান পরিস্থিতি কেনেকুৱা প্রথমটো বান এই বছৰৰ আৰু এই প্রথমটো বানতে এটা প্রলয়নকারী রূপ ধারণ কৰিছে ধেমাজি লক্ষিমপুর গহপুর আদি বিভিন্ন প্রান্তত প্রলয়নকারী রূপ আৰু এইদৰে পানীৰ যি জলস্তর প্রতিটো মুহূর্তত বৃদ্ধি পাইছে NHPC-এ গেট খুলি দিলে বিভিন্ন প্রান্ত জলমগ্ন হৈ পৰিব পাৰে আৰু তাৰ বাবেই প্ৰশাসনৰ তৰফৰ পৰা সতর্কতামূলক ব্যৱস্থা গ্ৰহণ কৰি এইদৰে নৈপৰিয়া সতর্ক করে দিয়া হয়েছে অরুণাচলত মুখলধার বরষুণ হয়েছে রাজ্যত অরেঞ্জ এলার্ট দিয়া হয়েছে সেইবাবে এই পরিবেশের সৃষ্টি হয়েছে
আমি এই মুহূর্তত স্টুডিও লৈ আহিছো আৰু তাৰ পাছতে দ্বিতীয়টো খবৰ আমি আপোনালোকৰ বাবে লৈ আহাৰ চেষ্টা কৰিম এই মুহূর্তত ভিডিও ৱালত আপোনালোকক জনাই আছো দ্বিতীয়টো ডাঙৰ খবৰ এফালে বান পৰিস্থিতি আৰু তাৰ মাজতে আন এটা বিগ ব্ৰেকিং নিউজ ভয়ংকৰ বান পৰিস্থিতিক লৈ বতৰ বিজ্ঞান কেন্দ্ৰই বান পৰিস্থিতিৰ মাজতে অৰেঞ্জ এলার্ট জারি কৰিছে সতর্কবাণী জারি কৰিছে আগন্তুক পাঁচটা দিনৰ বাবে অসমৰ লগতে উত্তৰ পূবত প্ৰচণ্ড বৰষুণ হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা কোৱা হৈছে মেঘালয়ত ৰেড এলার্ট জারি কৰা হৈছে যিসকলে মেঘালয় ভ্ৰমণ কৰিম বুলি ভাবিছে শ্বিলং চেৰাপুঞ্জি ডাউকি যোৱাৰ কথা ভাবিছে কিছু সাৱধান হৈ যাওক কিয়নো আগন্তুক পাঁচ দিনলৈ প্ৰবল বৃষ্টিপাত আৰু ধুমুহা হোৱাৰ সম্ভাৱনা আছে আগন্তুক পাঁচটা দিনৰ বাবে কোন কোন জিলাত সতর্কবাণী তাৰো তথ্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম জিলা ভিত্তিক এই তথ্য লৈ অহাৰ চেষ্টা কৰিম ইতিমধ্যে বিভিন্ন প্ৰান্তত বৰষুণ হৈছে ধেমাজি লক্ষীমপুৰ কোকৰাঝাৰ চিৰাং বাক্সা আদি জিলাত যথেষ্ট বৰষুণ হোৱাৰ সম্ভাৱনা আছে আগন্তুক পাঁচটা দিনৰ বাবে ওদালগুৰি বঙাইগাঁও বৰপেটা বজালি দৰং আদি প্ৰান্ততো যথেষ্ট বৃষ্টিপাত হ'ব পাৰে ধুবুৰী দক্ষিণ হালমাৰা কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং আদিৰ বাবেও বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে হুজাই ডিমা হাছাও আদিটো অৰেঞ্জ এলাৰ্ট দিয়া হৈছে আগন্তুক পাঁচটা দিনৰ বাবে অৰেঞ্জ এলাৰ্ট ইয়াৰ অৰ্থ হৈছে প্ৰবল বৃষ্টিপাত হ'ব আৰু ভয়ংকৰ পৰিস্থিতিক লৈ এই এলাৰ্ট জাৰি কৰা হৈছে নিশাৰ ভাগৰ আমাৰ হাতত বৰষুণৰ দৃশ্যাংক আহি পৰিছে ইতিমধ্যে লক্ষীমপুৰত মুখলধাৰ বৰষুণ হৈছে সেই দৃশ্যাংক আমি আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ আগন্তুক পাঁচটা দিনৰ বাবে অৰেঞ্জ এলাৰ্ট দিছে আৰু বাতৰি দি থকাৰ মাজতে ৰাজ্যৰ বিভিন্ন প্ৰান্ত যথেষ্ট বৰষুণ হোৱা বুলি জানিব পৰা গৈছে দৃশ্যাংক আমি আপোনালোকক দেখুৱাইছোঁ যথেষ্ট বৰষুণ হৈছে কোকৰাঝাৰত বৰষুণ হৈছে লক্ষীমপুৰত বৰষুণ হোৱা বুলি জানিব পৰা গৈছে আৰু আগন্তুক কেইবাটাও দিনত বৰষুণ হোৱাৰ সম্ভাৱনা আছে জনতাই আমাক কমেণ্ট কৰি বিভিন্ন প্ৰান্তত ক'ত ক'ত এই মুহূৰ্তত বৃষ্টিপাত হৈ আছে সেই তথ্য জনাই আছে ইয়াত দৃশ্যাংক দেখুৱাইছোঁ অৰেঞ্জ এলাৰ্ট দিয়া হৈছে আগন্তুক পাঁচটা দিনৰ বাবে কেইবাখনো জিলাত অৰেঞ্জ এলাৰ্ট দিয়া হৈছে আজি নিশাৰ ভাগতো মুখলধাৰ বৰষুণ হ'ব কোকৰাঝাৰ আৰু লক্ষীমপুৰত এই বাতৰি দি থকাৰ মাজতেই বৰষুণ হোৱা বুলি জানিব পৰা গৈছে সেই দৃশ্যাংক দেখুৱাই আছোঁ জনতা যাতে সজাগ হৈ থাকে তাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ব্যৱস্থা লোৱা হৈছে জিলা প্ৰশাসনে ব্যৱস্থা লৈছে বিশেষকৈ নৈপৰীয়া ৰাইজ যাতে সতৰ্ক হৈ থাকে তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে পৰা ৰঙানদীৰ উপকণ্ঠ অঞ্চলৰ নৈপৰীয়া